বুঢ়ালৈটোৰ বুকুত আমাৰ সম্পূৰ্ণ 45 মিনিট লাগিছিলে সুন্দৰ এটা পৰিৱেশ উপভোগ কৰি কৰি গৈছিলোঁ আৰু আমি ঠিক কৰা বলেৰখনত আমি উঠিলোঁ আৰু আহকচোন আপোনালোকক মাজুলীৰ সুন্দৰ পৰিৱেশৰ দৃশ্যবোৰ আপোনালোকৰ ঘৰত থাকি উপভোগ কৰিবলৈ সুযোগ এটা দিওঁ আৰু আপোনালোকে যদি কেতিয়াবা ভাবিছে মাজুলীলৈ আহিম বুলি তেতিয়াহ'লে দেৰি নকৰিব সোনকালে সোনকালে মাজুলীলৈ আহিব আৰু আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ঘৰতে থাকি সুন্দৰ মাজুলীৰ পৰিৱেশ উপভোগ কৰি থাকক আৰু এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব নাই কৰা তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেলটো দবাই অল কৰি দিবলৈ একেবাৰে নাপাহৰিব আহক তেন্তে আমি মাজুলীৰ সৌন্দৰ্য উপভোগ কৰোঁ কমলাবাৰী ঘাটৰ পৰা এনেকুৱা সৌন্দৰ্যৰ মাজেৰে গৈ গৈ প্ৰায় 1.5 কিলোমিটাৰ নিলগত অৱস্থিত জংকি পানৈ ৰিজৰ্টত আমি উপস্থিত হৈছিলোঁ তাতে আমাৰ বিডিং পত্ৰবোৰ নমাই লৈছিলোঁ আৰু প্ৰথমে আমি আমাৰ ৰুমটো চাব লাগিব যিহেতু আমি 5 জন মানুহ আছোঁ ল'ৰা ছোৱালীৰ লগতে মাও আছে আমাৰ লগত গতিকে আমাৰ 2খন বেডৰ লগতে অকণমান ডাঙৰ ৰুম লাগিব গতিকে আমি প্ৰথমে ৰুমটো চাই লওঁ আৰু আপোনালোককো জংকি পানৈ ৰিজৰ্টৰ ভিতৰৰ পৰিৱেশটো দেখুৱাওঁ আহকচোন তেন্তে দেখিলে নিশ্চয় আপোনালোকে সুন্দৰ এটা পৰিৱেশৰ মাজত জংকি পানৈ ৰিজৰ্টখন অৱস্থিত আৰু এনেকৈ আমি আগবাঢ়ি গৈছিলোঁ আমাৰ ৰুম চাবলৈ আৰু এইফালে এনেকৈ সৰুকৈ এটা বেলকনি আছে আপোনালোকক মই দেখুৱাই দিছোঁ এয়া আৰু 2টা ৰুম আছে মাজত এখন পাৰ্টিচন আছে মানে পৰ্দাৰে এনেকৈ পাৰ্টিচন দি দিছে আৰু এয়া বিছনাখন এখন ডাঙৰ বিছনা হয় আৰু এনেকৈ সৰু এখন টেবুল আছে চেয়াৰ আছে লগতে বেচিন চেয়াৰ লগতে ফুলৰ টাব আৰু লগতে এখন খুব ধুনীয়া ডাঙৰো নহয় সৰু নহয় 2জন থাকিব পৰা এখন বিছনা লগতে এনেকুৱা ধৰণৰ বাথৰুম আপোনালোকক গোটেইখিনি পৰিৱেশ দেখুৱাই দিলোঁ জংকি পানৈ ৰিজৰ্টৰ ভিতৰৰ পৰিৱেশটো এইটো ৰুমে আমাৰ বাবে পাৰফেক্ট হ'ব গতিকে আমি এই ৰুমটোৱে লৈ ল'লোঁ আমি এতিয়া বস্তু বাহিনীবোৰ ইয়াতে শ্বিফ্ট কৰিম আৰু আপোনালোকৰ নিশ্চয় ভাল লাগিছে দেখি ভিতৰৰ পৰিৱেশটো আপোনালোকেও যদি কেতিয়াবা আহে জংকি পানৈ ৰিজৰ্টত থাকিব পাৰিব কণ্টেক্ট নাম্বাৰটো পাৰিলে মই ডেছক্ৰিপশ্যন বক্সত দি দিম বাৰু আপোনালোকে কণ্টেক্ট কৰিব পাৰিব আপোনালোকে যদি কেতিয়াবা আহিম বুলি ভাবি আছে যিসকলে অহা নাই তেতিয়াহ'লে আহিব পাৰিব আৰু এই জংকি পানৈ ৰিজৰ্টত থাকিব পাৰিব খুব সুন্দৰ সুবিধা আৰু খুবেই নেচাৰেল আৰু এইফালে আবেলি সময় বহি ইয়াতে সময় কটাব পাৰিব আৰু আগপিনে দেখিছে নহয় চাংঘৰ খুব সুন্দৰ পৰিৱেশ আপোনালোকে যদি কেতিয়াবা আহিব বিচাৰে নিশ্চয় আহিব পাৰে কণ্টেক্ট নাম্বাৰ থাকিব ডেছক্ৰিপশ্যনত কণ্টেক্ট কৰিব পাৰিব আৰু দেখুৱাই দিলোঁ পৰিৱেশটো নিশ্চয় আপোনালোকৰ ভাল লাগিছে আৰু এনেকুৱা ধৰণৰ ৰুম বিচাৰিলে এনেকুৱা ধৰণৰ ৰুমত থাকিব পাৰিব এতিয়া মই আপোনালোকক দেখুওৱা নাই ভিতৰৰ পৰিৱেশটো আৰু এতিয়া হৈছে আবেলি সময় আমি ফুৰি আহিলোঁ ফুৰি আহি আমি এতিয়া জিৰণি লৈছোঁ আৰু এইফালেও এটা খুব সুন্দৰ বেলকনি আছে সেয়াও দেখুৱাই দিলোঁ আপোনালোকক আৰু এয়া চাওক ইফালে আগফালেও এনেকুৱা ধৰণৰ এটা বেলকনি আছে আৰু ওপৰৰ পৰা তললৈকে ভিউটো আপোনালোকক দেখুৱাই দিছোঁ এয়া চাংঘৰকেইটা গোটেইকেইটা খেৰৰে আছে খুব সুন্দৰ এটা পৰিৱেশৰ মাজত আপোনালোকে কেইদিনমান থাকি এনজয় কৰিব বিচাৰিলে আহিব পাৰে মাজুলীলৈ এয়া চাওক পৰিৱেশটো আপোনালোকক দেখুৱাই দিছোঁ আৰু কি ক'ম আৰু বহুতেই ভাল লাগিলে আমাকো আৰু দেখুৱাই আছোঁ আপোনালোকে চাই থাকিব আবেলি সময় আমি আহি অকণমান জিৰণি লৈছোঁ আৰু ল'ৰাই চকলেট খাই আছে ছোৱালীও চকলেট খাই আছে মায়ে বিছনা ৰেডি কৰি আছে আৰু মায়েতো জানে আপোনালোকে মায়ে নিজৰ বিছনা চাদৰখন পাৰি লৈছে আৰু এতিয়া লাহেকৈ আমি
অকমান জিৰণি লম, কথা পাতিম, এনেকৈ সময়বোৰ পাৰ কৰাইছোঁ। আৰু পৰিৱেশটো খুবেই সুন্দৰ, ভাল লাগিলে আমাৰ। আজি আপোনালোকক এইটো ভিডিঅ'ত জংকী পানৈ ৰিজৰ্টখনকে দেখুৱালোঁ। আৰু নেক্সট ভিডিঅ'ত দেখিবলৈ পাব আপোনালোকে সত্ৰবিলাক, এটা এটা সত্ৰৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াম, চাই থাকিব। আৰু এয়া আমাৰ বিডিংবোৰ, মই এইফালে এনেকৈ থৈছোঁ, এখেতে অকণমান জিৰণি লৈছে আৰু ছোৱালীয়ে পানী খাই আছে। আৰু এইফালে কাপোৰবোৰ এনেকৈ, আৰু এয়া মা অকণমান জিৰণি ল'লে। আৰু পিছপিনৰ এই খিৰিকীখনৰ পৰ্দাখন গুচাই খিৰিকীৰে উপভোগ কৰিব পাৰিব এটা সুন্দৰ ভিউ। এয়া চাওক, খুব ভাল লাগিলে। আৰু এতিয়া লাহে লাহে সন্ধিয়া হ'ল, একাপ চাহ খালোঁ বিস্কুটেৰে। তাৰপাছত আমি এতিয়া লাহে লাহে ৰাতিৰ সাজ খাবলৈ গৈ আছোঁ। আৰু এতিয়া আমি এয়া ৰাতিৰ সাজ খাবলৈ ৰেডি হৈছোঁ। আৰু আমি ৰাতিৰ সাজত খাইছিলোঁ বিলাহী আলুৰে মাছ, আৰু ইফালে দালি, ইফালে আলু ভাজি, বেঙেনা মাছৰ খাৰ। আৰু খুবেই টেষ্টি আছিলে, ঘৰত খোৱা যেনে লাগিলে, সঁচাকৈ বহুত টেষ্টি বনাইছিলে তেখেতসকল। আৰু বহুত বহুত ধন্যবাদ দিছোঁ তেখেতসকলক খুব ধুনীয়াকৈ আমাক এসাজ খোৱাৰ বাবে। আৰু ভাত খাই মেলি উঠি চাংঘৰত আমি ল'ৰা আৰু মই এনেকৈ অকণমান সময় টাইম স্পেণ্ড কৰিলোঁ, কথা পাতিলোঁ। আৰু এইখিনি সময় অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আপোনালোকৰ বাবে। আৰু এতিয়া আমি অকণমান জিৰণি লৈ ৰুমলৈ যাম। আৰু নেক্সট ভিডিঅ'ত দেখিবলৈ পাব আপোনালোকে মাজুলীৰ ঐতিহ্যমণ্ডিত এটা এটা সত্ৰৰ ভিডিঅ'। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ লগত সংযুক্ত হৈ ভিডিঅ'বোৰ চাই থাকিব, নিশ্চয় দেখিবলৈ পাব। আৰু এয়া হৈছে ৰিজৰ্টৰ ৰাতিৰ পৰিৱেশ। আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ।